আনে খবৰ অন্ধ্ৰপ্ৰদেশৰ অন্ধ্ৰপ্ৰদেশত বিধ্বংসী অগ্নিকাণ্ড নিমিষতে ভস্মীভূত হৈছে মাছমৰিয়াৰ 36 খনকৈ নাও অগ্নিকাণ্ডত এখনৰ পিছত এখন নাও জ্বলি দগদপাই এনেকৈ স্থাৰখাৰ হৈ গ'ল মুহূৰ্ততে ছাই হৈ গ'ল অগ্নিকাণ্ডত আন 9খন নাও হৈছে ক্ষতিগ্ৰস্ত বিশাখাপট্টনমৰ মাছ ধৰা জীৱন্দৰ সেই বন্দৰ সংঘটিত হ'লে ভয়ংকৰ অগ্নিকাণ্ড ৰহস্যজনকভাৱে দগদপাই জ্বলি উঠা এই জীৱন্দৰত ৰখাই থোৱা নাওবোৰ মাছমৰিয়াৰ নাও মাছমৰিয়াৰ ইখনৰ পিছত সিখনকৈ নাও এনেকৈ জ্বলিল অগ্নিকাণ্ডত বিধ্বংসী জুই আৰু গোটেই যেন পানীৰ ওপৰত সেই নাওকেইখন কেনেকৈ দমদপাই জ্বলি আছে চাওক বিধ্বংসী অগ্নিকাণ্ডৰ পিছতে হোৱা দোৱা লাগে অঞ্চলটোত যিহেতু সেয়া মাছমৰীয়াৰ নাও মাছমৰীয়া সেয়া ব্যৱহাৰ কৰা নাও ঘটনাস্থলীত আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ নিৰ্বাপন কৰে জুই কিন্তু ইতিমধ্যে বহুখিনি ক্ষয়ক্ষতি হৈ গৈছে অৱশ্যে সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে 36খনকৈ নাও আৰু আনহাতে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰি এতিয়া তদন্ত আৰম্ভ কৰিছে যে ক'ৰ পৰা কেনেকৈ জুই সূত্ৰপাত ঘটিল ইয়াত কাৰ হাত আছে ইপিনে অগ্নিকাণ্ডৰ পিছতে ঘটনাস্থলী পৰিদৰ্শন কৰি অন্ধ্ৰপ্ৰদেশৰ মীন মন্ত্ৰী চিদিৰি আপ্পালাৰুজুৱে তেওঁ কিছু কথা বিৱৰি কৈছে ঘটনাস্থলী পৰিদৰ্শন কৰি ভুক্তভোগী মাছমৰীয়া পৰিয়ালক সহায়ৰ আশ্বাস দিছে মন্ত্ৰীগৰাকীয়ে ভস্মীভূত হোৱা এই নাওৰ গৰাকীক চৰকাৰে প্ৰদান কৰিব 80% ক্ষতিপূৰণ লগতে বন্দৰটোক আধুনিকীকৰণৰ বাবে ৰাজ্য চৰকাৰে অনুমোদন জনাইছে 150 কোটি টকা ইতিমধ্যে আৰম্ভ হৈছে বন্দৰটোৰ নৱীকৰণৰ কাম কিন্তু এই মাছমৰীয়াসকলে ব্যৱহাৰ কৰা এইকেইখন নাও এনেকৈ জ্বলি যোৱাত এইকেইটা পৰিয়ালে যদিও বা তেওঁলোকক ক্ষতিপূৰণৰ আশ্বাস দিয়া হৈছে এইকেইটা পৰিয়ালে এই মুহূৰ্তত বলিকলি এটা সন্মুখত দেখিছে তেনেকুৱা পৰিৱেশ এটা নিমিষতে তেওঁলোকৰ নাও মাছমৰীয়াৰ 36খনকৈ নাও জ্বলি চাৰখাৰ হৈ গ'ল দৃশ্যটো দেখিলে ভয় লগা পানীৰ ওপৰত এখন এখনকৈ নাও জ্বলিছে ইয়াত তেনেকৈ নাওবোৰ ৰখা হয় যিহেতু এইবোৰ মাছমৰীয়াৰ নাও আৰু এই নাওবোৰতে উঠি নিজৰ যি দুবেলা দুমুঠি উপাৰ্জন কৰাৰ বাট এইসকল মাছমৰীয়াই বা তাত থকা যি উপকূলীয় যিসকল লোক যিসকলে এই তেওঁলোকে এইকেইখন নাও তেওঁলোকৰ উপাৰ্জনৰ বাট হিচাপে ব্যৱহাৰ কৰি আহিছে কিন্তু অন্ধ্ৰপ্ৰদেশত এই যি বিধ্বংসী অগ্নিকাণ্ড ইয়াৰ কাৰণ আচলতে জানিবলৈ আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ এটা ৰুজু কৰিছে কিন্তু ক'ৰবাত ইয়াত দুৰ্বৃত্তৰ হাত আছে নেকি এনেকৈ নাও এখনৰ পিছত এখনকৈ নাও 36খনকৈ নাও যি জ্বলি চাৰখাৰ হৈ গ'ল ইয়াত যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ఈరోజు రాత్రి 11:30 సమయంలోనే ఇక్కడ ఫిషింగ్ హార్బర్ జెట్టి దగ్గర ఈ ఫిషింగ్ బోట్ ఫైర్ అవుతుందని ఇన్ఫర్మేషన్ వచ్చిందన్నమాట ఇంకా అదర్ ఫైర్ వింగ్స్ కూడా చెప్తున్నాం నేవీ కానీ లేదా కోస్ట్ గార్డ్స్ కానీ పోర్ట్ విశాఖపట్నం పోర్ట్ ట్రస్ట్ వాళ్ళ ఫైర్ ఇంజిన్స్ వాళ్ళు కూడా ఇన్ఫార్మ్ చేశారు ఇంకా నెంబర్ ఆఫ్ ఫైర్ ఇంజిన్స్ ఎక్కువ తీసుకొచ్చి ఈ ఫైర్ కంట్రోల్ చేయడానికి ప్రయత్నం ড্ৰাগ সৰবৰাহৰ নিত নতুন কৌশল পোহৰলৈ আহিয়ে আছে এইবাৰ বিলাসী বাহন নহয় এইবাৰ চাইকেলৰ টিউবত ড্ৰাগ সৰবৰাহকাৰীয়ে চাইকেলৰ টিউবৰ ভিতৰত ড্ৰাগছ ভৰাই তাত কৌশলেৰে সৰবৰাহ কৰাৰ চেষ্টা কৰিছিল কিন্তু এয়া চাওক ধৰা পৰিছে আৰক্ষীৰ হাতত বঙাইগাঁৱৰ দৃশ্য ইয়াত বঙাইগাঁৱৰ বৈতামাৰীত আৰক্ষীয়ে ড্ৰাগছ বিৰোধী অভিযান চলালে আৰু তাত ধৰা পেলালে ড্ৰাগ সৰবৰাহৰ এই নতুন কৌশল মুঠৰ ওপৰত যিমানেই আৰক্ষীৰ চেকিং বাঢ়িছে সিমানেই নতুন নতুন কৌশল আৰম্ভ কৰিছে একাংশই আৰু এই একাংশ সৰবৰাহকাৰী নিত ন ন কৌশল পোহৰলৈ আহি আছে এইবাৰ চাইকেলৰ টিউবৰ ভিতৰত এই ড্ৰাগছ সৰবৰাহৰ চেষ্টা কৰিছিল আৰু ধুবুৰীৰ পৰা গুৱাহাটী অভিমুখী আল্ট্ৰা বাছত আৰক্ষী অভিযান চলাই জব্দ কৰিছে ড্ৰাগছ ভৰ্তি 24টা কণ্টেইনাৰ A01FC5245 নম্বৰৰ এই বাছখনৰ পৰা ড্ৰাগছ ভৰ্তি 24টা কণ্টেইনাৰ জব্দ কৰিছে আৰক্ষীয়ে ড্ৰাগছৰ কণ্টেইনাৰ কেইটা চাইকেলৰ টিউবত ভৰাই বাছখন বাছখনৰ চেচিছত বান্ধি লৈ আহিছিল সৰবৰাহকাৰী আৰু ইপিনে ড্ৰাগছসহ আৰক্ষীয়ে আটক কৰিছে চালক হেণ্ডিমেন লগতে আৰু কেইজনমানক ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত আৰু ইফালে চামগুৰিত ব্ৰেকিং নিউজ চামগুৰিত কুখ্যাত ড্ৰাগছ মাফিয়া গ্ৰেপ্তাৰ কৰা হৈছে আৰক্ষীৰ জালত পৰিছে কুখ্যাত ড্ৰাগছ মাফিয়া হেকমত আলী পৰিছে আৰক্ষীৰ জালত বাজিয়াগাঁৱত চলিছিল আৰক্ষীৰ অভিযান চামগুৰি আৰু খাটোৱাল আৰক্ষীৰ এই যি যৌথ অভিযান চলিছিল হেকমতৰ ঘৰৰ পৰা জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ আৰু এই ড্ৰাগছ ভালেখিনি পৰিমাণৰ বুজন পৰিমাণৰ ড্ৰাগছ জব্দ কৰা হৈছে জব্দ কৰিছে সোণ লগতে নগদ টকা জব্দ কৰিছে এখন বিলাসী বাহনো আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হৈছে হেকমতে বহুদিন ধৰি চলাই গৈছিল এই ড্ৰাগছৰ ৰমৰমীয়া বেপাৰ আৰক্ষীয়ে যুটীয়া অভিযান চলাই হেকমতক ধৰিবলৈ সক্ষম হৈছে কুখ্যাত এজন ড্ৰাগছ মাফিয়া গ্ৰেপ্তাৰ কৰিছে হেকমত আলীক আৰু এতিয়া আৰম্ভ হৈছে সোধা পোছা কিন্তু কেৱল ড্ৰাগছেই নহয় বহুখিনি সামগ্ৰী বুজন পৰিমাণৰ ড্ৰাগছ ইয়াৰ উপৰিও বৃহৎ পৰিমাণৰ ড্ৰাগছৰ উপৰিও বৃহৎ পৰিমাণৰ সোণ নগদ ধন লগতে এখন বিলাসী বাহনো জব্দ কৰিছে
হেকমত আলী গড়ত তেওঁ কোন হয় তেওঁ ড্ৰাগছ মাফিয়া ড্ৰাগছ মাফিয়া হয় সামগ্ৰী ড্ৰাগছ মাফিয়া একমাত্ৰ তেওঁ নেকি তেওঁৱে আজি জব্দ কৰিছে আটক কৰিছে নেকি হয় কৰিছে কি কি জব্দ কৰিছে এই ফোন আৰু ক'ত টকা পইচা আৰু বেলেগ কিবা এই যে ড্ৰাগছ মাছ আছে এইবিলাক আটক কৰিছে ন আটক কৰিছে আজি ক'ব পাৰি নেকি যে সামগ্ৰীৰ পৰা এজন বিখ্যাত ড্ৰাগছ ব্যৱসায়ী মাটি আটক হৈছে বুলি হয় সামগ্ৰী থানা এলেকা আমাৰ বাজিয়া গাঁৱৰ একদম মানে বিখ্যাত আৰু ক'বলৈ হ'লে একমত আলী তেওঁ আজি ধৰা পৰিছে ড্ৰাগছ লগত জড়িত ড্ৰাগছ মুক্ত হৈছে এক প্ৰকাৰ ড্ৰাগছ মুক্ত হৈছে হৈছে আৰুতো বহুত আছে ন বহুত আছে আৰু আজি আৰক্ষী অভিযানত আপোনালোকে কি ক'ব নাই এইটো ভাল কাম কৰিছে সফলতা কৰিছে আৰু আমাৰ খবৰ ধাৰা আমি অব্যাহত ৰাখিম সময়খিনি এটা বিৰতি